এক বিহরণকারী দৃশ্য। কাজিরঙাত পর্যটকৰ দললৈ চুচা লৈ আহিল এটা ঢেকীয়াপতীয়া বাঘ। মোবাইলৰ কেমেৰাত বন্দী হ'ল এই বিহৰণকাৰী দৃশ্য। এই দৃশ্য কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ কাঠনিত পৰ্যটকৰ এটা দললৈ হঠাৎ চুচা লৈ আহিল এটা ঢেকীয়াপতীয়া বাঘ। পাঞ্জাৱৰ পৰা আহিছিল এই দলটো আৰু দলটোৱে ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিবলৈ গৈছিল। পাঞ্জাৱৰ পৰা অহা দলটোক ৰাষ্ট্ৰীয় উদ্যানখন দৰ্শন কৰাইছিল আমাৰ হুছেইন নামৰ জিপচি চালকজনে। জিপচিখণ্ডৰ কাজিৰঙাৰ ঘন বনাঞ্চললৈ পাৰ হৈ গৈ থাকোঁতেই হঠাৎ পৰ্যটকৰ দলটোৱে প্ৰত্যক্ষ কৰিলে এটা ঢেকীয়াপতীয়া বাঘ। সেই স্থানতে ৰৈ কিছু পলত ঢেকীয়াপতীয়া বাঘটোৰ ফটো তুলি অথবা ভিডিঅ' কৰি সময় পাৰ কৰি পুনৰবাৰ যাবলৈ ওলাওঁতেই পৰ্যটকৰ দলটোলৈ চুচা লৈ আহিল ঢেকীয়াপতীয়া বাঘটো। এই শিহৰণকাৰী ঘটনাৰ বিষয়ে সকলো সদৰি কয় জিপচি চালক আমাৰ হুছেইনে। হয়, আজি পৰ্যটক লৈ যোৱা সময় অৱস্থাত বাঘ এটা আপোনাৰ ৰাস্তা পাৰ হৈ থকা সময়তে দেখা পালোঁ। দেখা পাওঁতে তেতিয়া মানে তেওঁলোকে ভিডিঅ' কৰিলে। ভিডিঅ' কৰোঁতে তেওঁ বাঘটো মানে অলপ চুচা লৈ আহিছিলে। সাধাৰণতে আমি দেখা পাওঁ যে হাতীও গড়েও চুচা লয়, কিন্তু প্ৰথমবাৰৰ কাৰণে দেখিলোঁ আজি বাঘে চুচা লোৱা। বাঘটো আপোনাৰ অলপ দূৰতেই আছিলে। তেওঁ বাঘটো চুচা লৈ থকা সময়তে আমি গুচি আহিলোঁ আঁতৰি। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিবলৈ যাওঁতে আগে পিছেও হাতী অথবা গঁড় অথবা অন্যান্য বন্যপ্ৰাণীয়ে পৰ্যটকৰ ফাললৈ চুচালৈ আহিছে যদিও এনেধৰণৰ দৃশ্য আজি পৰ্যন্ত কেমেৰাত বন্দী হোৱা নাছিল আৰু প্ৰথমবাৰলৈ এনেধৰণে বাঘে চুচালৈ আহিলে পৰ্যটকৰ দলটোলৈকে যি ঘটনা সম্পূৰ্ণৰূপে বন্দী হ'ল মোবাইলৰ কেমেৰাত। এই শিহৰণকাৰী দৃশ্য এতিয়া সামাজিক মাধ্যমতো সৰ্বত্ৰে চৰ্চিত হৈ পৰিছে। এক শিহৰণকাৰী দৃশ্য। কাজিৰঙাত পৰ্যটকৰ দললৈ চুচা লৈ আহিল এটা ঢেকীয়াপতীয়া বাঘ। মোবাইলৰ কেমেৰাত বন্দী হ'ল এই শিহৰণকাৰী দৃশ্য। এই দৃশ্য কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ কাঠনিত পৰ্যটকৰ এটা দললৈ হঠাৎ চুচা লৈ আহিল এটা ঢেকীয়াপতীয়া বাঘ। পাঞ্জাৱৰ পৰা আহিছিল এই দলটো আৰু দলটোৱে ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিবলৈ গৈছিল। পাঞ্জাৱৰ পৰা অহা দলটোক ৰাষ্ট্ৰীয় উদ্যানখন দৰ্শন কৰাইছিল আমাৰ হুছেইন নামৰ জিপচি চালকজনে। জিপচিখণ্ডৰ কাজিৰঙাৰ ঘন বনাঞ্চললৈ পাৰ হৈ গৈ থাকোঁতেই হঠাৎ পৰ্যটকৰ দলটোৱে প্ৰত্যক্ষ কৰিলে এটা ঢেকীয়াপতীয়া বাঘ। সেই স্থানতে ৰৈ কিছু পলত ঢেকীয়াপতীয়া বাঘটোৰ ফটো তুলি অথবা ভিডিঅ' কৰি সময় পাৰ কৰি পুনৰবাৰ যাবলৈ ওলাওঁতেই পৰ্যটকৰ দলটোলৈ চুচা লৈ আহিল ঢেকীয়াপতীয়া বাঘটো। এই শিহৰণকাৰী ঘটনাৰ বিষয়ে সকলো সদৰি কয় জিপচি চালক আমাৰ হুছেইনে। হয়, আজি পৰ্যটক লৈ যোৱা সময় অৱস্থাত বাঘ এটা আপোনাৰ ৰাস্তা পাৰ হৈ থকা সময়তে দেখা পালোঁ। দেখা পাওঁতে তেতিয়া মানে তেওঁলোকে ভিডিঅ' কৰিলে। ভিডিঅ' কৰোঁতে তেওঁ বাঘটো মানে অলপ চুচা লৈ আহিছিলে। সাধাৰণতে আমি দেখা পাওঁ যে হাতীও গড়েও চুচা লয়, কিন্তু প্ৰথমবাৰৰ কাৰণে দেখিলোঁ আজি বাঘে চুচা লোৱা। বাঘটো আপোনাৰ অলপ দূৰতেই আছিলে। তেওঁ বাঘটো চুচা লৈ থকা সময়তে আমি গুচি আহিলোঁ আঁতৰি। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিবলৈ যাওঁতে আগে পিছেও হাতী অথবা গঁড় অথবা অন্যান্য বন্যপ্ৰাণীয়ে পৰ্যটকৰ ফাললৈ চুচালৈ আহিছে যদিও এনেধৰণৰ দৃশ্য আজি পৰ্যন্ত কেমেৰাত বন্দী হোৱা নাছিল আৰু প্ৰথমবাৰলৈ এনেধৰণে বাঘে চুচালৈ আহিলে পৰ্যটকৰ দলটোলৈকে যি ঘটনা সম্পূৰ্ণৰূপে বন্দী হ'ল মোবাইলৰ কেমেৰাত। এই শিহৰণকাৰী দৃশ্য এতিয়া সামাজিক মাধ্যমতো সৰ্বত্ৰে চৰ্চিত হৈ পৰিছে।